হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে আৰু আমিও ভালে আছোঁ। আজি আমি ওলাইছোঁ আমাৰ গাঁৱৰ নামঘৰত। আজি ভাওনা এখন আছে, তাকে চাবলৈ বুলি বিহানকো উলিয়াই লৈ গৈছোঁ। সি ভাওনা চাই খুব ভাল পায়, সেইকাৰণে আমাৰ অসমীয়া যিটো কলা কৃষ্টি তাক সম্পূৰ্ণকৈ পৰিচয় কৰাই দিয়াটো ভাল এতিয়াৰ পৰাই। সেইকাৰণে ওলাইছোঁ আমি গাঁৱৰ ঘৰলৈ, আমি গৈ আছোঁ নামঘৰত ভাওনা চাবৰ কাৰণে। আৰু আমি আহি পালোহি দেই ঘৰ, মানে নামঘৰ গাঁৱৰ পালোহি। আৰু ইয়াৰ বিহান গৈ আছে নামঘৰলৈ, আৰু ইয়াৰ নামঘৰত নাম কীৰ্তন এয়া আৰম্ভ কৰিছে। আৰু এয়া সকলোৱে ভাওনাত ওলাবৰ কাৰণে চবেই মেকআপ কৰি লৈছে। ভাৱৰীয়াসকলে ধুনীয়াকৈ সকলোকে মেকআপ কৰি দিয়া হৈছে এতিয়া। আৰু ভাওনাত চাবচোন অসুৰবিলাক মানে যেতিয়া মেকআপ কৰি দিয়ে ন, বৰ বেলেগ লাগে ন দেখিবলৈ। এইখন আমাৰ থাপনাখন, ইয়াতে আৰম্ভ হ'ব এতিয়া আৰু ভাওনা। আৰু ইয়াত আপোনাৰ সন্মুখত যে দেখিছে দুজনা প্ৰতিমূৰ্তি, সেয়া জয় আৰু বিজয় প্ৰতিমূৰ্তি আমাৰ ইয়াতে বহুৱাই থোৱা হৈছে নামঘৰত। আৰু আজি যিখনি নাট হ'ব, সেই নাটভাগৰ নাম হৈছে মৎস্য উভতা চাৰিবেদ উদ্ধাৰ। আৰু এয়া বহুত মানুহ আছে ইয়াতে অলৰেডি, আমি আহি পালোহি। বোলে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব, আৰু লগতে আমাৰ বিহানৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
লগতে সকলো ভালে থাকক তাৰে আশাৰে নতুন এটি ভিডিঅ'ত লগ পাম। থেংক ইউ।